সেইদিনা আৰু জমনি এটা হ'ল, শ্বেয়াৰ কৰিব বিচাৰিছোঁ সকলোকে। আমাৰ সন্তোষ গ্ৰুপৰ ইয়াত সকলোৱে জানে পকৰ ধৰা ছিষ্টেম নাই। আমি য'ত আছিলোঁ, গাঁওখনত আছিলোঁ আমি, নিজনিৰ পৰা এক ঘণ্টা ৰাস্তা, গাঁৱৰ ভিতৰত মানুহ নাই, একেবাৰে কম। চাৰিটামান কটেজ আছে, আমাৰ গাইডৰ এটা কটেজ আছে তাত, ধুনীয়া, তাত আমি থাকিলোঁ। খোৱা বোৱা লৈ যাওঁ ইয়াৰ পৰা, তাতে খাওঁ। আৰু মই কি কৰিলোঁ, পাকঘৰৰ পৰা মানে পকৰ ধুবৰ কাৰণে গিলাচ এটা লৈ গ'লোঁ। ৰাতিপুৱা গিলাচটো আনি থৈছিলে, মই নাচালোঁ, প্লাষ্টিকৰ গিলাচ বোলো, পকৰ ধুবলৈ কিবা এটা লাগিব, তাত গিলাচটো লৈ গ'লোঁ। পকৰ ধুইছোঁ, তাৰপিছত দেখিছোঁ কিবা পকৰৰ পৰা তেল ওলোৱা নিচিনা লাগিছে, পকৰৰ পৰা তেল ক'ৰ পৰা ওলাব। পিছত গম পালোঁ সেইটো আমাৰ শ্ৰমিকে মানে অমলেট বনাবৰ কাৰণে বাটাৰ আনি থৈছিলে, গিলাচটোত বাটাৰ আছিলে, মই নাজানো। চব ৰাছিয়ালৈ আহি মানে প্ৰথমবাৰ বাটাৰেদি পকৰ ধুইছোঁ মই, সেইটো এক্সপিৰিয়েঞ্চ মই কেতিয়াও নাপাহৰোঁ। সন্তোষ এক্সপিৰিয়েঞ্চ উইথ বাটাৰ পকৰ।